70 ফুট তলত পৰি যোৱা মালিকক ৰক্ষা কৰিলে এটা কুকুৰে। কুকুৰ সঁচাকৈ মানুহৰ প্ৰকৃত বন্ধু। গৰাকীৰ বাবে কুকুৰে সকলো কৰিব পাৰে, সেই কথা সময়ে সময়ে প্ৰমাণ হৈ আহিছে। শেহতীয়াকৈ আমেৰিকাত এটা কুকুৰে 70 ফুট তললৈ পৰি যোৱা তাৰ 53 বছৰীয়া মালিকক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দলক নেতৃত্ব দিয়ে, যাৰ বাবে প্ৰাণ ৰক্ষা হয় গৰাকীৰ। কেলিফৰ্ণিয়াৰ নেভাদা কাউণ্টিত সংঘটিত হয় এই ঘটনা। বিষয়াসকলে জনোৱা মতে কুকুৰটো আৰু তাৰ মালিকে টাহো নেশ্যনেল ফৰেষ্টৰ ওচৰত হাইকিং কৰি থকাৰ সময়তে মালিকজন 70 ফুট তললৈ পৰি যায়। তলত পৰি যোৱাৰ ফলত লোকজনৰ নিতম্ব আৰু ভৰিৰ হাড় ভাঙি যায়। লোকজনক উদ্ধাৰ কৰিবলৈ 25 জন অনুসন্ধান আৰু উদ্ধাৰকাৰী সদস্য ৰাওনা হয়। এই সমগ্ৰ অনুসন্ধান কাৰ্যত দলটোক নেতৃত্ব দিয়ে কুকুৰটোৱে। কুকুৰটোৰ নেতৃত্বতে উদ্ধাৰকাৰী দলটোৱে বিচাৰি পায় লোকজনক। লোকজনৰ বাবে এয়াৰ এম্বুলেঞ্চ সাজু কৰি ৰখা হৈছিল। আহত লোকজনক উদ্ধাৰকাৰী দলটোৱে হাস্পতাললৈ প্ৰেৰণ কৰে। এগৰাকী বিষয়াই কয় যে এই উদ্ধাৰ কাৰ্যৰ সমগ্ৰ ক্ৰেডিট কুকুৰটোলৈ যায়। সি প্ৰায় 200 গজ অৰণ্যৰ মাজে মাজে দৌৰি আমাক নেতৃত্ব দি সহায় কৰিছিল। কুকুৰটোৰ প্ৰভুভক্তি দেখি আমি সঁচাকৈয়ে আচৰিত হৈছোঁ। এই ঘটনাটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰাৰ লগে লগে ই ধুমুহা গতিত ভাইৰেল হৈ পৰে। নেটিজেনসকলে কুকুৰটোক উচ্চ প্ৰশংসা কৰিছে। বহুলোকে মন্তব্য কৰি কৈছে, কুকুৰৰ দৰে বন্ধু আমি সৰ্বশক্তিমান ঈশ্বৰৰ পৰা পোৱা এক সৰ্বশ্ৰেষ্ঠ উপহাৰ।